হাই ফ্রেন্ডস, মোৰ নাম নিবি, আপোনালোকে আছে নিবি শৰ্মা। চ' আজি আমি এটা নতুন এটা আনবক্সিং কৰিবলৈ গৈ আছোঁ, সেইটো এটা মাইক চি এইটো হয় JBL CSLM 20, এইটো মাইক্ৰফোনৰ ইউটিউব ভিডিঅ' বনাবলৈ। ত' এতিয়া ব'লক আমি এতিয়া এইটো ভিডিঅ'টো এইটো আনবক্সিং কৰোঁ। এইটো হয় বস্তুটো, আপুনি দেখিছে ক'বলক এতিয়া কোনো এমেজন পৰা অৰ্ডাৰ কৰিছোঁ, লিংক ইন ডিছক্ৰিপশ্যন। এইটো হয় মাইক, মাইক এটা ইয়াৰফোন আছে যোনটো আপুনি মনিটৰ কৰিব পাৰি, দেখিছে যেতিয়া এইটো এইটো আছে, এইটোৰ নাম হয় CSLM 20, এইটোৰ নাম হয় CSLM 20, JBL ব্ৰেণ্ডৰ হয়, বাই হাৰ হয়। দেখিছে এইটো কেবল আপুনি ইয়াত লৈ যাব, ইয়াৰ লগত এটা এক্সট্ৰা কেবলছো আছে, আপুনি এইটো পঢ়ি চাব লাগে, ৰখক আপোনাৰ এই পজ কৰি ল'ব আপোনালোকে, আৰু এইটো যি পঢ়িব আছে পঢ়ি ল'ব। স্মাৰ্টফোন লেপটপত চবতে হয়, স্মাৰ্টফোন লেপটপত চবতে হয়, ইয়াৰফোনত আৰু ৰিয়েল টাইম মাল্টি ভিডিঅ' কলচ, আৰু উইণ্ডশ্বিল্ড এটা আছে, আৰু এক্সট্ৰা এটা আছে, মাই পাৰফেক্ট ফৰ ভিডিঅ' কলচ, কলৰ ফ্ৰিকুৱেঞ্চি ইনষ্টল কৰিব দিম, এইটোৱে যোগাৰ কৰিব লাগিব। ত' মেড ইন হয় আপোনালোকে দেখিলে চাগে, নহ'লে মই এনেই নুলো পাওঁ। ত' এইটো আপুনি দেখিছে, এতিয়া ব'লক আমি আনবক্সিং কৰোঁ। এক্সাইটেড আছিল, আমি টানিব লাগিব ফ্লেপটো, এতিয়া আমি এইটো এনেকৈ টানিম, আৰু তাৰপিছত আমি এতিয়া এনেকৈ টানিম, টানিবলৈ একো নাই আৰু এক্সট্ৰা, এইটো আপোনাৰ পাইছে কষ্ট কৰিলে হাতত, মোৰ এইটোৱে মানে এইটো বস্তুটো আহিলে যে টিপ আপুনি এটাচ কৰিব লাগিব, এটা উইণ্ডশ্বিল্ড এটা এক্সট্ৰা আহিব, এইটো আপুনি দেখিলে আছে এইটো, আপুনি এইটো চাওক মেইন বস্তুটো। চ' এতিয়া আমি এইটো চাইড কৰিম, এতিয়া বস্তুটো আমি ওলাম, এইটো নহয় মেইন মাল, এইটো নহয় মেইন বস্তু, এইটোৱে হয়। চ' এইটো দেখিছে কিবা কি চা পাউচ এটাত আহিছে, য'ত JBLৰ মাৰ্ক টু মেইন, এইটো এইটো দেখিছে টিকলাটো, এইটো ইয়াত আছে, এইটো এইটো এটা পাউচ এটা টিকলা পাউচটো দেখিছে, টানিব লাগিব, মজা এখানে বেরোল এক্সট্রা জ্যা কিনছে, সব আমি সব ঠিক আছে, তারপরে একটা ফারাসিন আছে নাকি, না এইটো এটা এক্সট্রা উইন্ডশিল্ড আছে, এইটো খুলি দিব পারো। সো এইটো হয় আমার মেইন মাইকটো, এইটো দেখিছে এইটো এইটো উইন্ডশিল্ড আমি ইয়াত এনেকে অ্যাটাচ করে দিব লাগে, এইটো ক্লিপ এটা যোনটো পাই থাকিব, তাৰটো বহুত জোখতকে বেছি অকণ দীঘল, জোখতে ঠিকে আছে যদি আমাৰ পকেটত লগা, এইটো আমি এটাচ কৰিম, আৰু এইটো দেখিছে এটা ইয়াৰফোন পাই গ'লো, চ' এইটো দেখিছে এটা ইয়াৰফোন হয়, এইটোৰ কাৰণে এক্সট্ৰা একো এইটো নাই, মানে এইটো যদি হেৰাই যায় আপুনি বেলেগ ইয়াৰফোন লগাব লাগিব, এইটো চিলিকা হয় দুমতি। থেংক ইউ ফৰ টেলিং দুমতি, আমটো খানেকে চেষ্টা থাকে, এইখন ইয়াৰ পাউচ কৰে, পাউচ পাউচ কেণ্ডাৰ পাউচ পাউচৰ ভিতৰত পাউচ, ও বাপৰে, এইটো JBL বস্তু কিনা ভাই, সব বস্তু ফ্রিতে দিব,
মানে মই এইটো এটা কিনি চাইছোঁ, গোটেই বেয়া ফ্লিপকাৰ্টৰ এটা কিনি চাইছোঁ, সেইটো ৰিটাৰ্ণ কৰি দিলোঁ। উইণ্ডশ্বিল এটাই বস্তু আহিছে, উইণ্ডশ্বিলটো আছে না, ইয়াৰ লগত আপুনি ফ্ৰী এটা এক্সট্ৰা ক্লিপ পাব, এটা এক্সট্ৰা উইণ্ডশ্বিল, এটা এক্সট্ৰা জেক, যদি ফিট নহয় লেপটপত মানে কাম কৰিবলৈ কাৰণে। ৰ'ব এটা পাৱাৰ সুমাই দিওঁ, কেনেকৈ চাওক এইটো হেৰাই যাব পাৰে ন, তো এইটো আমি পাৱাৰ সুমাই দিম। আপুনি আমি এইটো পাউচত সোমাই দিলোঁ, এইটো এক্সট্ৰাটো আমি পাউচত সোমাই এইটো ক্লিপ কৰি গ'ল এক্সট্ৰা, এইটো পাউচত এইটো পাউচৰ ভিতৰত কি আহিছিলে, এইটোৰ ভিতৰত চা এইটোৰ ভিতৰত এইটো আছে, তো এইটোৰ ভিতৰত এইটো দি দিম, চেভ থাকি গ'ল। মই এইটোৰ কাৰণে বহুত ভাল কথা যে আপোনাক চব বস্তু এক্সট্ৰা আপোনাক দি দিছে, চ' কিনক, এইটোৱে কিনক, এতিয়াব লাগে, এইটো আমি ট্ৰাই কৰিম। কেমেৰা টাৰ্ণ কৰোঁ, কেমেৰা মই আছিলোঁ, চব বস্তু দেখিছোঁ, এতিয়া টেমাত টেমাত দিব পাৰিম, বৰিং কামটো কৰিব নালাগে। চ' এইটো দেখিছে ফ্ৰেণ্ডছ। এতিয়া আপুনি দেখিছে শুনিছে এইটো অকণ আমি মনিটৰিং টাইপৰ কৰি আছোঁ, মই অকণমান এইবোৰ চাউণ্ড আহিছে, চ' এতিয়া আপুনি কওক এইটো কেনেকুৱা আহিছে চাউণ্ডটো, এতিয়া কমেণ্ট ডাউন, আৰু এই বস্তুটো বহুত ভাল লাগিছে, চ' আমি নেক্সট বহুতখিনি ভিডিঅ' এই মাইকটো দি কৰিম। চ' আজিৰ কাৰণে ইমানৰ ফ্ৰেণ্ডছ, যদি ভাল পায় লাইক কৰিব, বেলেগ আৰু যদি এইটো ৰিভিউ আৰু বেলেগক পঠিয়াব আছে কৈ শ্বেয়াৰ কৰিব, বাছ এইটোৱে। চ' আজিকালি মানে ফ্ৰেণ্ডছ।